এটা ব্রেকিং নিউজ লৈ আহিছো অন ক্যামেরা এবার এক ভয়ঙ্কর ঘটনা সংঘটিত হৈছে সকুর পছারতে পাহাড়ৰ পৰা পৰিছে এখন ট্ৰাক আৰু অত্যাৱশ্যকীয় সামগ্ৰী কঢ়িওৱা এই ট্ৰাকখন কিদৰে পাহাড়ৰ পৰা তললৈ খহি পৰিছে বা খৰি পৰিছে সেই দৃশ্য দেখিলে আপোনাৰ চকু কপালত উঠিব এই মুহূৰ্তত দৃশ্য আগবঢ়াইছো চাওক আমি এই দৃশ্য দেখুৱাই আছো কেনেধৰণে চাই থাকোঁতেই এই ট্ৰাকখন পৰি গৈছে আৰু এক হিহৰণকাৰী দৃশ্য নাগালেণ্ডৰ দিশে গৈ আছিল মৰিয়নৰ পৰা এই ট্ৰাকখন আৰু তাৰ পিছতে কেনেধৰণে খহি পৰিছে মাটি খহি ট্ৰাকখন বাগৰি পৰিছে পাহাৰৰ তললৈ এই দৃশ্য আচলতে অতিকৈ হিহৰণকাৰী আৰু ভূমিস্খলনৰ বাবে আচলতে এই ঘটনা সংঘটিত হৈছে পাহাৰত কেইবাশ ফুট তলত পৰিছে এই ট্ৰাকখন চাওক দৃশ্য আমি দেখুৱাই আছো মৰিয়নিৰ পৰা নাগালেণ্ডলৈ বুলি গৈ আছিল এই ট্ৰাকখন বৰষুণৰ বাবে ধাৰাবাহিক ভূমিস্খলনৰ ঘটনা সংঘটিত হৈয়ে আছে আৰু পাহাৰীয়া এলেকাত বিশেষকৈ নেৰা নেপেৰা বৰষুণৰ ফলত মাটিবোৰ কোমল হৈ পৰে আৰু যাৰ ফলত এনেধৰণে ভূমিস্খলন হয় ঠায়ে ঠায়ে আৰু এই দৃশ্য দেখুৱাই আছো মৰিয়নিৰ পৰা নাগালেণ্ডলৈ বুলি গৈ থকা অত্যাৱশ্যকীয় সামগ্ৰী কঢ়িওৱা এই ট্ৰাকখন কেনেধৰণে পৰি গৈছে চাওক আমি দেখুৱাই আছো কেইবাশ ফুট তললৈ পৰিছে এই ট্ৰাকখন আচলতে সেই ট্ৰাকখনত কোন লোক আছিল চালকৰ সৈতে আৰু কোন লোক আছিল বা কিমানজন লোক আহত হৈছে সেয়া খবৰ বৰ্তমানলৈকে আহি পৰা নাই কিন্তু অন কেমেৰা কেমেৰাত বন্দী হৈছে এক ভয়ংকৰ দৃশ্য অন কেমেৰা কেনেধৰণে ভয়ংকৰ ঘটনা সংঘটিত হৈছে চাওক দৃশ্য দেখুৱাই আছো আৰু এয়া আছিল এখন অসমৰ পৰা গৈ থকা ট্ৰাক এই ট্ৰাকখন অসমৰ মৰিয়নিৰ পৰা গৈ আছিল আৰু সেই মুহূৰ্ততে কেনেধৰণে চকুৰ পছাৰতে চাই থাকোঁতে মাত্ৰ কেই ছেকেণ্ডমানৰ ভিতৰতে অত্যাৱশ্যকীয় সামগ্ৰী কঢ়িওৱা এই ট্ৰাকখন কেনেধৰণে তললৈ সৰি পৰিছে সেই দৃশ্য দেখুৱাই আছোঁ কেইবাশ ফুট তললৈ সৰি পৰিছে এই ট্ৰাকখন আৰু তাৰ পিছৰ দৃশ্য চাওক দেখুৱাই আছোঁ এনেধৰণে এক্সকেভেটৰ লগোৱা হৈছে বা মাটি কাটি এনেধৰণে ট্ৰাকখন কেনেধৰণে উদ্ধাৰ কৰাও হৈছে আমি পথ চোৱা দেখাইছো আৰু পথ চোৱা আপোনালোকে ইতিমধ্যে স্ক্ৰীণত দেখিছে কিমান ভয়ংকৰ আচলতে এই ৰাস্তাটো এই পথটো চাওক অকণমান ইফাল সিফাল হ'লেই তলত আৰু ট্ৰাকখনৰ অৱস্থা সেয়াই হ'ল মাটি খহি গ'ল যিহেতু নেৰা নেপেৰা বৰষুণ ধাৰাসাৰ বৃষ্টিপাতৰ বাবে আহাৰমহীয়া যি বান হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তত আৰু ভূমিস্খলনো হৈ আছে আৰু এয়া আমি দেখুৱাই আছোঁ মাটি কোমল হৈ পৰিছে নেৰা নেপেৰা বৰষুণৰ ফলত আৰু মৰিয়নিৰ পৰা গৈ থকা এই ট্ৰাকখন মাটি খহি পাহাৰৰ পৰা বাগৰি পৰিছে এই ট্ৰাকখন আমি পুনৰবাৰ অন্য দৃশ্যটো দেখুৱাম যিটো দৃশ্যত কেই ছেকেণ্ডমানৰ ভিতৰতে আচলতে ট্ৰাকখন সৰি পৰিছে কেইবাশ ফুট তললৈ চাওক এইটো এটা পথ পথটোৰ তলৰ অংশ কিন্তু নাই মাটি যিফালে খহিছে সেই দৃশ্যটো চাওক এইফালে যদি কোনো মটৰচাইকেল বা বাহন চাৰিচকীয়া বাহন যদি যায় তেনেহ'লে কিমান বিপদজনকভাৱে তেওঁলোকে যাত্ৰা কৰিব এই পথচোৱা চাওক এই পথচোৱাৰে মানুহ যায়নে মানুহে যাতায়াত কৰিব পাৰিবনে সম্ভৱ নে আচলতে এই ঠাইখিনি বৰ্তমানলৈকে আমাৰ হাতত নাম আহি পৰা নাই যদিও এই ট্ৰাকখন কিন্তু মৰিয়নিৰ পৰা নাগালেণ্ডলৈকে গৈ আছিল আৰু কেই ছেকেণ্ডমানৰ ভিতৰতেই ট্ৰাকখন খহি পৰিছে কিমান বিপদজনক কি বিপৰ্যস্ত অৱস্থা এই পথচোৱাৰ আমি দেখুৱাই আছোঁ এই এইটো দৃশ্য বিশেষকৈ এই দৃশ্যটো আটাইতকৈ ভয়ংকৰ বুলি ক'ব লাগিব শিহৰণকাৰী গাৰ নোম শিয়ৰি উঠা এক ঘটনা এখন ট্ৰাক গৈ আছিল মৰিয়নিৰ পৰা নাগালেণ্ডলৈ এই ট্ৰাকখন দেখিছে কেনেদৰে উল্টি গ'ল আৰু এনেধৰণে কেইবাশ ফুট তললৈ বাগৰি পৰি আছোঁ যিসমূহ গছ গছনি আছিল তলত পাহাৰৰ সেই সমগ্ৰ বাঁহ গছেই হওক বা অন্য গছেই হওক সকলো গছ ঘাঁহি মুহি লৈ গৈছে একেবাৰে চাওক আৰু পথচোৱা ইমানেই শিহৰণকাৰী ইমানেই বিপদজনক সেই পথেৰে কোনোৱে যদি যাতায়াত কৰে আচলতে জীৱটো হাতত লৈ যোৱা বুলি ক'ব লাগিব আমাৰ হাতত অন্য দৃশ্যসমূহো আছে দেখুৱাম সেই দৃশ্যসমূহ চালে আপোনালোকে অনুমান কৰিব পাৰিব পথৰ কাষৰ যি মাটি থাকে নেৰা নেপেৰা বৰষুণৰ ফলত সেই মাটিবোৰ খহি গৈছে চাওক দৃশ্য কিমান বিপদসংকুলভাৱে সেই স্থানৰ লোকসকলে যাতায়াত কৰে আৰু তাৰ পৰিপ্ৰেক্ষিতত আজি এই যি ভূমিস্খলনৰ ঘটনা সেই ঘটনাত ট্ৰাকখন বাগৰি পৰিছে আমি দেখুৱাইছোঁ এইটো এটা পথ মানুহে যাতায়াত কৰে কিন্তু পথটোৰ অৱস্থা চাওক
প্রকৃতির তাণ্ডব বলে কব লাগিব নেরা নেপেরা বরফুন বোকা পানি কাটি করে সকলে নিজের কামত ব্যস্ত হয়ে থাকে কিন্তু এই পথটু চাও এই পথটু কিমান ভয়ঙ্কর চাও কাখর যেখানে মাটি আছে পথর তলর মাটি সেই সাইডর মাটিখিনি আসলে সকলবর খহি গৈছে নেরা নেপেরা বরফুনের ফলত মাটি কোমল হয়ে বাগরি পড়েছে আর যার ফলত এই ঘটনা সংঘটিত হয়েছে অন ক্যামেরা মাত্র কেই সেকেন্ড মানের ভিতর এখন প্রকাণ্ড ট্রাক হরি পড়েছে কেইবাশ ফুট তললৈকে চাই থাকুতে চকুর পসারতে এনে ধরনের খহি পড়েছে হরি পড়েছে এখন ট্রাক নাগাল্যান্ডের দিকে গই আছিল এই ট্রাকখন আর ট্রাকখন পড়ে একেবারে তললৈ গৈছে আর ভূমিস্খলনের বাবে এই ঘটনা পাহাড়ত হয়েছে কেইবাশ ফুট তলত পড়িল ট্রাকখন আমি আমার হাতে এই মুহূর্তে অন্য একটা তথ্য আসি পড়েছে যেহেতু অত্যাবশ্যক সামগ্রী কঢ়িয়াল কঢ়িয়াই লই গৈছিল এই ট্রাকখনে ট্রাকখনত কিন্তু কোনো লোক নাছিল বলে জানিব পৰা গৈছে এইখন ট্রাক কেনেধরনের খড়ি পড়েছে যেহেতু বিপদের আগজাননী পায়ে আসলে সকলে চালকেই হোক বা অন্য যদি লোক আছে সেই ট্রাকখনের সকলে নামি গৈছে আর এনেধরনের মাটি খহি কিদরে এখন প্রকাণ্ড ট্রাক কেইবাচকীয়া এখন ট্রাক খহি পড়েছে হরি পড়েছে তললৈ কেইবাশ ফুট তলত পড়েছে ট্রাকখন আর মরিয়নি মরিয়নির নাগাল্যান্ডলৈ বলে গৈ আছিল এই ট্রাকখন আর যা ধারাবাহিক বরষুণ বরষুণের বাবে ধারাবাহিক ভূমিস্খলন ঘটনা আর এই দৃশ্য সমগ্র যা সোশ্যাল মিডিয়াত ভাইরাল হয়েছে কিন্তু আমি দেখাই আছো ভূমিস্খলনের ঘটনা নেড়া নেপেরা বরষুণের ফলতেই পাহাড়ত এনে ধরনের ঘটনা সংঘটিত হয়ে থাকে আর এয়া আমার হাতের এক্সক্লুসিভ দৃশ্য দেখাই আছো ট্রাকখন এনে ধরনের কেইবাশ ফুট তললৈ পৰি পৰিছে।